হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ ভাপত দিয়া আলুৰ এটা ইজি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। কেতিয়াবা মাছ মাংস বা চব্জি একো নাথাকিলে ভাপত দিয়া আলুৰ এই ৰেচিপিটো বনাই খাব পৰা যায়। এই ৰেচিপিটো খুব কম সময়ৰ ভিতৰতে সহজতে বনাব পাৰি আৰু গৰমে গৰমে ভাতৰ লগত খাবলৈ ভাপত দিয়া আলুৰ এই তৰকাৰীখন খুবেই সোৱাদ লাগে। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। ভাপত দিয়া আলু বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে এটা বাটিত ডাঙৰ চামুচেৰে এচামুচ বগা সৰিয়হ দি ল'লোঁ। কলা সৰিয়হ এচামুচ দিছোঁ আৰু এয়া এচামুচ আফুগুটি দি ল'লোঁ। সৰিয়হখিনিত অলপ পানী দি লৈছোঁ। এতিয়া এইখিনি আধা ঘণ্টামান সময়ৰ বাবে ভিজাই থৈ দিম। আপোনালোকে ইয়াতে কলা সৰিয়হ নাথাকিলে কেৱল বগা সৰিয়হ ব্যৱহাৰ কৰিব পাৰে আৰু আফুগুটি যদি নাথাকে তেতিয়া অকল সৰিয়হ ব্যৱহাৰ কৰিয়ে এই ৰেচিপিটো বনাব পাৰে। আধা ঘণ্টামান সময়ৰ পিছত ভিজাই থোৱা সৰিয়হখিনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটা দি ল'লোঁ। ইয়াতে অকণমান নিমখ দিছোঁ। সৰিয়হ পিছোতে অকণমান নিমখ দি ল'লে পিছাৰ পিছত সৰিয়হৰ তিতা ভাৱটো নোহোৱা হৈ যায়। আপোনালোকে এইখিনি পটাগুটিত পিচি ল'বও পাৰে। এইখিনি মই এনেকৈ মিহিকৈ গ্ৰাইণ্ড কৰি ল'লোঁ। এই সৰিয়হৰ পেষ্টখিনি পিছত ব্যৱহাৰ কৰিম। এয়া 3টা মিডিয়াম চাইজৰ আলু লৈছোঁ। আলুখিনি বাকলি গুচাই কাটি ল'ম। আলুখিনি মই এনেকৈ অলপ পাতল পাতলকৈ কাটি ল'লোঁ। এই আলুখিনি মই ভালদৰে পানীৰে ধুই লৈছিলোঁ। এতিয়া এইখিনি এবাৰ ভাজি ল'ম। কেৰাহী এটাত মিঠাতেল অলপ দি লৈছোঁ। তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। এয়া তেলখিনি গৰম হৈ আহিছে। ইয়াতে আলুখিনি দি ল'লোঁ। আলুখিনি এবাৰ লৰাই দিছোঁ। এয়া আলুখিনিত এচামুচৰ 3/4 এভাগ হালধি দি ল'লোঁ। নিমখ অলপ সোৱাদ অনুসৰি দি লৈছোঁ। এতিয়া আলুখিনি 3-4 মিনিটমান গেছৰ মিডিয়াম ফ্লেমত ভাজি ল'ম। আচলতে আলুখিনি অলপ ভাজি লৈ ভাপত দিলে ধুনীয়া এটা সোৱাদ আহিব। প্ৰায় 3-4 মিনিটমান আলুখিনি ভাজি ল'লোঁ। এতিয়া ইয়াতে জলকীয়া গুড়ি এচামুচৰ 3/4 এভাগ দি ল'লোঁ। এইখিনি অলপ মিক্স কৰি লৈছোঁ। অলপ জলকীয়া গুড়ি মিক্স কৰি দিলে আলুখিনিৰ এটা ধুনীয়া ৰং আহে। এতিয়া আলুখিনি তেলৰ পৰা উঠাই ল'ম। আৰু এই আলু ভাজি ৰৈ যোৱা তেলখিনি পিছত ব্যৱহাৰ কৰিম। আলুখিনি ভাপত দিবলৈ এয়া এটা টিফিন বাতি লৈছোঁ। ইয়াতে আলুখিনি দি ল'লোঁ। এয়া এটা কাটি লোৱা মিডিয়াম চাইজৰ বিলাহী দি ল'লোঁ। বিলাহীখিনি মই অলপ ডাঙৰ ডাঙৰ টুকুৰা কৰি কাটি দিছোঁ। আপোনালোকে বিলাহীখিনি অলপ সৰু সৰুকৈ কাটি দিবও পাৰে। এতিয়া ইয়াতে সৰিয়হৰ পেষ্টখিনি দি ল'ম। গ্ৰাইণ্ডাৰত লাগি থকা সৰিয়হখিনি 1 কাপমান পানী মিক্স কৰি দি দিছোঁ। এয়া অলপ নিমখ সোৱাদ অনুসৰি দি ল'লোঁ। আলুখিনি ভাজোতে অলপ নিমখ দিছিলোঁ বাবে নিমখ অলপ কমকৈ ব্যৱহাৰ কৰিছোঁ। আৰু এয়া আলু ভাজোতে ৰৈ যোৱা তেলখিনিও দি ল'লোঁ। ভাজি লোৱা তেলখিনি মিক্স কৰি দিলে আলুখিনিৰ পৰা এটা ধুনীয়া গোন্ধ আৰু সোৱাদ আহিব। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ম। ইয়াতে মই 1 কাপ পানী দিছোঁ। আপোনালোকে পানীখিনি দিওঁতে নিজৰ জোখমতে দি ল'ব পাৰিব। আলুখিনিত পানীখিনি দিওঁতে অলপ বেছিকৈ দি ল'ব লাগে, কাৰণ আলুখিনি সিজাৰ পিছত পানীখিনি অলপ কমি আহিব। এইখিনি মিক্স কৰি লোৱাৰ পিছত এয়া 3টা কেঁচা জলকীয়া দি ল'লোঁ। আপোনালোকে ইয়াতে জলকীয়াখিনি অলপ খুন্দি লৈও দিব পাৰে, তেতিয়াও এটা খুব ধুনীয়া গোন্ধ আহে। আৰু শেষত এয়া এচামুচ কেঁচা মিঠাতেল দি ল'লোঁ। ভাপত দিয়া বস্তুত অলপ কেঁচা মিঠাতেল দিলে এটা ধুনীয়া সোৱাদ আহিব। এতিয়া টিফিনৰ ঢাকনিখন লগাই এইখিনি ভাপত সিজিব দিম। এইফালে কেৰাহী এটাত এগিলাচ পানী উতলিব দিছোঁ। টিফিনটো কেৰাহীটোৰ মাজৰ পানীখিনি দি ল'লোঁ। এতিয়া ঢাকনিখন লগাই প্ৰায় 20-25 মিনিটমান আলুখিনি সিজিব দিম। এইখিনি সময়ত গেছৰ ফ্লেমটো কমাই থৈছোঁ। 25 মিনিটমান উতলাৰ পিছত গেছটো অফ কৰি দিলোঁ। কেৰাহীৰ ঢাকনিখন আঁতৰাই লৈছোঁ। এতিয়া টিফিনটো অলপ ঠাণ্ডা হ'বলৈ দিম। অলপ ঠাণ্ডা হোৱাৰ পিছত টিফিনৰ ঢাকনিখন খুলি ল'লোঁ। আলুখিনি সিজিছে নে নাই চামুচ এখনেৰে চাই ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। আলুখিনি ধুনীয়াকৈ সিজি গৈছে। আলুখিনি যদি ভালদৰে নিসিজে তেতিয়া আৰু অলপ দেৰি ঢাকনিখন লগাই সিজিব দিব পাৰে। ভাতৰ লগত গৰমে গৰমে ভাপত দিয়া এই আলু তৰকাৰীখন খাবলৈ খুবেই ভাল লাগে আৰু খুব কম সময়ৰ ভিতৰতে এই ৰেচিপিটো বনাব পৰা যায়। তেনেহ'লে আজিৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।